এইটো পাম্পে তোমালোকক দমকলৰ কাৰ্যপ্ৰণালী বুজাত সহায় কৰিব। ইয়াৰ বাবে তোমালোকক লাগিব এটা ফিল্ম কেন, চাইকেল স্পোক, এটা মুদ্ৰা, নিপল নাট, প্লাষ্টিকৰ বটলৰ মুখনি। প্ৰথমতে ফিল্ম কেনৰ ঢাকনিখনত স্পোক সুমুৱাব পৰাকৈ ফুটা কৰা। আকৌ আন এটা ফুটা কেনৰ ওপৰফালে কৰা যাতে পানী ওলাব পাৰে। কেনৰ তলিত অকণমান ডাঙৰ ফুটা কৰা যাতে ই সুখক ভাল বা চাকচন ভাল্ভ হিচাপে কাম কৰিব পাৰে। তাৰপিছত মুদ্ৰাটো ফিল্ম কেনৰ ভিতৰত সুমুওৱা। এতিয়া প্লাষ্টিক বটলৰ মুখনিখনত দুটা ফুটা কৰা, এটা সৰু আৰু এটা ডাঙৰ। ডাঙৰ ফুটাটো ডেলিভাৰী ভাল্ভ হিচাপে কাম কৰিব আৰু সৰু ফুটাৰে স্পোকডাল পাৰ কৰাই দিয়া। স্পোকডাল লৰচৰ কৰিব নোৱাৰাকৈ নিপল নাটৰ সহায়ত টান কৰা। এইটো পিষ্টন হিচাপে কাম কৰিব। এতিয়া 2 চেণ্টিমিটাৰ দৈৰ্ঘ্যৰ চেলো টেপেৰে ভাল্ভ বনাই মুখনিখনত লগোৱা যাতে ই ডেলিভাৰী ভাল্ভ হিচাপে কাম কৰিব পাৰে। তাৰপিছত পিষ্টনটো ফিল্ম কানত সুমুৱাই ঢাকোনখন বন্ধ কৰি দিয়া। তোমাৰ ৱাটাৰ পাম্প তৈয়াৰ হৈ গ'ল। এতিয়া পাম্পটো পানীত থোৱা আৰু পিষ্টনটো তল ওপৰ কৰিলে পানী ওপৰৰ ফুটাৰে বাহিৰ ওলাব।